আজি ভিডিওটোলৈ আপোনালোকক মই সকলোকে স্বাগতম জনালোঁ। আজি ভিডিওটোত কেনেদৰে মই কিনা কাপোৰ দুযোৰ ডিজাইন কৰিছোঁ তাক দেখুৱাবলৈ ওলাইছোঁ। সেই কাপোৰ দুযোৰৰ ডিজাইনকেইটা আপোনালোকৰ যদি পচন্দ হয় তেতিয়াহ'লে আপোনালোকে তেনেদৰে কাপোৰ বনাব পাৰিব। প্ৰথমতে আজি মই নুনিপাটৰ কাপোৰ দেখুৱাইছোঁ। সেই নুনিপাটৰ কাপোৰযোৰৰ চাদৰখন মই এনেকৈ চিলাইছিলোঁ আৰু চাদৰখনত যিটো পতি আহিছিল, চাদৰখনৰ কাষত দিবলৈ যিটো পতি আহিছিল, সেই পতিটো মই চাদৰখনৰ কাষত নিদি এনেদৰে মণিৰ পতি এটা কিনি আনিছিলোঁ। কিনি আনি মই চাদৰখনত লগাই দিছিলোঁ। লগাই দিয়াৰ পিছত দুইটা চাইডে চাদৰখনত মই লগাই দিছোঁ। লগাই দিয়াৰ পিছত মই আচলটোত আকৌ এনেদৰে ঘৰতে মই দহি বটি দিছিলোঁ। দহিটো আকৌ ইমান এটা ফিট হোৱা নাই, মানে নুনিৰ পাটৰ কাপোৰ যে, এনেদৰে মই দহি বটি দিছিলোঁ আচলটোত। তাৰপিছত সেই চাদৰখনৰ যিটো পাৰি আছিলে, পাৰিটো দি পেলাই মই ব্লাউজ চিলালোঁ। ব্লাউজটো মানে কি, ব্লাউজৰ হাতটো, সেই পাৰিটো মানে এনেদৰে ব্লাউজৰ হাতত লগাই দিলোঁ। গোটেই মানে ব্লাউজৰ হাতটো মানে সেই পাৰিটো দি লগাই দিলোঁ। চাওকচোন, ব্লাউজটো এনেদৰে মই চিলাই দিছোঁ চাদৰৰ পাৰিটো দি পেলাই। ভাল লাগে যে আপোনালোকে এনেদৰে ব্লাউজ চিলাব পাৰিব চাদৰৰ পাৰি দি, আৰু তেনেদৰে চাদৰখনত কিবা প্ৰতিশ্ৰুতি লগাই দিলে হ'ব। আৰু মেখেলাখন মই এনেদৰে জেনেৰেল যেনেকুৱা মেখেলা তেনেদৰে মই মেখেলাখন ৰাখিলোঁ, মেখেলাখন চিলাইছিলোঁ। আৰু চাদৰখন দেখি ভাল লাগিছে, পিন্ধিলে বহুত ভাল লাগে, কাৰণ মানে পতি নাই, এইটো এটা বেলেগ মানে আনকমনৰ ডিজাইন হয়। এই কাপোৰযোৰ পিন্ধিলে কেনেকুৱা লাগে আপোনালোকে চাওকচোন। ডিজাইন কৰিছোঁ চাওকচোন। সেই কাপোৰযোৰ থান কাপোৰৰ পৰা কিনিছিলোঁ, দোকানলৈ গৈ মই এনেকৈ থান কাপোৰ দেখিলোঁ। তাৰপিছত ফুলটো থান কাপোৰৰ যিটো বগা চাদৰখন আছিলে, এই বগা কাপোৰটোত মানে এনেকুৱা এটা ফুল দেখিলোঁ। তাৰপিছত আকৌ ৰঙাৰ থান কাপোৰ এটাতো মই এনেদৰে একে ডিজাইনৰ ফুল এটা দেখিলোঁ। তাৰপিছত কি কৰিলোঁ, বগা থান কাপোৰটোৰ পৰা মই আনি পেলাই এনেদৰে চাদৰ হিচাপত মিটাৰ চাদৰ কি বনাই পেলালোঁ, মিটাৰ হিচাপত কিনি আনি মই এনেদৰে চাদৰ বনাই পেলালোঁ। তাৰপিছত এইদৰে দহি বটি দিলোঁ, আচলটোত মই দহি বটি দিলোঁ, পাৰি একো লগোৱা নাই, পাৰিটো এই ফুলেৰে হৈ যায়। আৰু সেইদৰে সেই ৰঙা যিটো থান কাপোৰ আছিলে একে ফুলৰ, সেই ৰঙা কাপোৰটো দি এনেদৰে এখন মই মেখেলা চিলাই পেলালোঁ। আৰু এই ৰঙা থান কাপোৰটোৰ পৰাই মই ব্লাউজৰ কাৰণে কাপোৰ কিনি ব্লাউজ চিলাই পেলালোঁ। ব্লাউজৰ ডিজাইনটো মই এনেদৰে দিলোঁ চাওকচোন, ব্লাউজৰ সেই মেখেলাখনৰ কাপোৰ দি পেলাই মই ব্লাউজ চিলালোঁ। আৰু ব্লাউজৰ ডিজাইনটো মই এনেদৰে কাষত, হাতৰ কাষত এনেদৰে গল্ডেনৰ এটা পতি চিলাই দিলোঁ। গল্ডেনটো মই কাপোৰেই কিনিছিলোঁ, গল্ডেনৰ কাপোৰ কিনি পেলাই কাষত এটা পতি চিলাই দিলোঁ। পতি চিলাই দিয়াত চাওকচোন কেনেকুৱা লাগিছে। এই কাপোৰযোৰো দেখি বহুত ধুনীয়া লাগে, বগা চাদৰখনৰ সৈতে ৰঙা মেখেলাখিনিখনৰ সৈতে বহুত ইউনিক ইউনিক লাগে। আৰু এই কাপোৰযোৰ পিন্ধিলে দেখি কেনেকুৱা লাগে বাৰু চাওকচোন। বন্ধুসকল, এই কাপোৰকেইযোৰ কেনেকুৱা পালে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি জনাব, লগতে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিব। যদি ভাল লাগে আপোনালোকেও এনেদৰে ডিজাইন কৰি কাপোৰ চিলাই পিন্ধিব। আজিলৈ আহোঁ, বাই।